এইখন খেলিম মই, সেইটো ঠিক। একৈছ ইলেকশ্যন মই খেলিম। নমস্কাৰ, মই দীক্ষিত শৰ্মা। অৱসৰ নলয় তৰুণ গগৈ, হয় বয়স হ'লেও অৱসৰ নলয় প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। টাইম এইটৰ আগত তৰুণ গগৈৰ মন্তব্য, একৈছত হেনো তেওঁ নিৰ্বাচন খেলিবই। হয় অৱসৰ লোৱাৰ মুদত নাই তৰুণ গগৈ, যি কি নহওক সক্ৰিয় ৰাজনীতিত থাকিবই তৰুণ গগৈ। কেৱল ৰাজনীতিত থকাই নহয় নিৰ্বাচনো খেলিব তৰুণ গগৈয়ে। টাইম এইটৰ আগত প্ৰাক্তন মুখ্যমন্ত্ৰীজনে কৈয়ে পেলালে একৈছত বিধানসভা নিৰ্বাচন তেওঁ খেলিবই, তিতাবৰৰ পৰাই খেলিব নিৰ্বাচন প্ৰাক্তন মুখ্যমন্ত্ৰীজনে। ইলেকশ্যন খেলিম মই, সেইটো ঠিক। একৈছ ইলেকশ্যন মই খেলিম, আৰু নেখেলিলে মানুহ এটা ৰং মেছেজ যাব, সেইকাৰণে মই খেলিব বিচাৰিছোঁ। একে সমষ্টিতে খেলিম, একে সমষ্টি, বেলেগ মই চেঞ্জ নকৰোঁ। তিতাবৰৰ পৰা তাৰমানে আকৌ মই এটা মই খেলিম আৰু, বুজিছানে? এক্টিভ পলিটিক্সত মই আছোঁ, মই থাকিমো। একৈছত পিছে নিৰ্বাচন খেলিলেও মুখ্যমন্ত্ৰী পদৰ দৌৰত হেনো নাই তৰুণ গগৈ। আপুনি মানে নিজক ভাবে নেকি যে পৰৱৰ্তী মুখ্যমন্ত্ৰী পদৰ পথ? নহয় মই নাভাবোঁ, মই নাভাবোঁ কেলে, মই ভাবোঁ যে কি কয়, নতুন আহিব লাগে। কেৱল সিমানেই নহয়, টাইম এইটৰ আগত প্ৰাক্তন মুখ্যমন্ত্ৰীজনৰ আন এক বিস্ফোৰণ, সমাগত ৰাজ্যসভা নিৰ্বাচনত জিকা বা হৰাটো দূৰৰেই কথা, প্ৰতিদ্বন্দ্বিতাই কৰিব নালাগে কংগ্ৰেছ দলে। যেতিয়া চান্সেই নাই, তেতিয়া মই ভাবোঁ যে আমি কেণ্ডিডেট দি কি লাভ আছে, জিকাৰ সম্ভাৱনা থাকিলে বেলেগ কথা। মই ভাবোঁ যদি প্ৰাৰ্থিত্ব যদি নিজিকে, তাত দি কি লাভ আছে? কোনোবা যদি উঠো বুলি কয় আৰু এইটো বেলেগ বস্তু, কিন্তু সেইটো মানে জিকাৰ কোনো হেৰি নাই, কি কয়, সম্ভাৱনা মই দেখা নাই। একৈছত বা ৰাজ্যসভা নিৰ্বাচনত কোন হাৰে বা কোন জিকে সেইটোতো দূৰৰে কথা, প্ৰাক্তন মুখ্যমন্ত্ৰীজনৰ এই মন্তব্যই কংগ্ৰেছৰ ভিতৰচৰাত কেনেধৰণৰ চাঞ্চল্য সৃষ্টি কৰিব, সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব।